গোচৰ দিছে তেওঁ নিজে নিজে গোচৰত অভিযুক্ত ব্যক্তি তেখেতৰ বিৰুদ্ধে ঢেৰ অভিযোগ আছে এম পি ফাণ্ডক লৈ অজিত ভূঞাৰ বিৰুদ্ধে সেই ফাণ্ড সেইখিনিৰ বিচাৰ কোনে কৰিব কি গোচৰ দিছে তেওঁ নিজে নিজে গোচৰত অভিযুক্ত ব্যক্তি তেখেতৰ বিৰুদ্ধে ঢেৰ অভিযোগ আছে এম পি ফাণ্ডক লৈ অজিত ভূঞাৰ বিৰুদ্ধে সেই ফাণ্ড সেইখিনিৰ বিচাৰ কোনে কৰিব